নমস্কাৰ মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ কিন্তু সমগ্ৰ দেশজুৰি নাটনি হ'ব পাৰে খাদ্যৰ খাদ্য সংকটৰ আশংকা কৰা হৈছে দেশজুৰি যিহেতু দেশজুৰি বন্ধ হ'ব পাৰে মালবাহী ট্ৰাকৰ চলাচল কিন্তু কৃষক আন্দোলনলৈ সমৰ্থন জনাইছে মালবাহী ট্ৰাক চালক সন্থাই জনাইছে এটা ব্ৰেকিং নিউজ দেশত খাদ্য সংকটৰ আশংকা কৰা হৈছে দেশজুৰি বন্ধ হ'ব পাৰে মালবাহী ট্ৰাকৰ চলাচল কৃষক আন্দোলনলৈ সমৰ্থন মালবাহী ট্ৰাক চালক সন্থাৰ মালবাহী ট্ৰাকৰ যদি চলাচল বন্ধ হয় তেতিয়াহ'লে নাটনি হ'ব পাৰে খাদ্যৰ 8 ডিচেম্বৰত দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিব ট্ৰাক চালক সন্থাই অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ যোগান বন্ধ কৰাৰ হুংকাৰ দিছে ট্ৰাক চালক সন্থাই জনাইছে এটা গুৰুত্বপূৰ্ণ খবৰ যিটো অধিক ভয়াৱহ ৰূপ লৈছে কৃষক বিদ্ৰোহে আৰু এবাৰ কৃষক বিদ্ৰোহলৈ সমৰ্থন জনাইছে মালবাহী ট্ৰাক চালক সন্থাই আজি 7টা দিনত ভৰি দিলে কৃষক বিদ্ৰোহে আৰু কৃষক বিদ্ৰোহলৈ সমৰ্থন জনাইছে মালবাহী ট্ৰাক চালক সন্থাই তাৰ বাবে আশংকা কৰা হৈছে দেশত খাদ্য সংকটৰ খাদ্যৰ নাটনি হ'ব পাৰে সেই আশংকা কৰা হৈছে যিহেতু দেশজুৰি মালবাহী ট্ৰাকৰ চলাচল বন্ধ কৰাৰ হুংকাৰ দিছে ট্ৰাক চালক সন্থাসমূহে হয়তো দেশত বন্ধ হ'ব পাৰে মালবাহী ট্ৰাকৰ চলাচল যদি মালবাহী ট্ৰাকৰ চলাচল বন্ধ হয় তেতিয়াহ'লে খাদ্যবস্তুৰ আমদানি ৰপ্তানিও দেশত বন্ধ হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে যদি আমদানি ৰপ্তানি বন্ধ হয় তেতিয়াহ'লে দেশত নাটনি হ'ব পাৰে খাদ্য সামগ্ৰীৰ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ যোগান বন্ধ হোৱাৰ এতিয়া হুংকাৰ প্ৰদান কৰিছে ট্ৰাক চালক সন্থাসমূহে যিহেতু অধিক ভয়াৱহ ৰূপ লৈছে কৃষক বিদ্ৰোহে আজি 7টা দিন অতিক্ৰম কৰিছে কৃষক বিদ্ৰোহে ইতিমধ্যে নতুন দিল্লীত চৰকাৰৰ সৈতে বৈঠকত মিলিত হৈছে বিদ্ৰোহী কৃষকসকল কিন্তু বৈঠকত বহাৰ পাছতো কোনো ধৰণৰ স্থায়ী সিদ্ধান্ত এই পৰ্যন্ত হোৱা নাই যাৰ বাবে কৃষকসকল অধিক ক্ষোভিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু কৃষকসকলে এইবাৰ কৃষকসকলৰ প্ৰতিবাদলৈ সমৰ্থন আগবঢ়াইছে ট্ৰাক চালক সন্থাই আৰু এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং আমি জনাই আছোঁ 8 ডিচেম্বৰত দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিব ট্ৰাক চালক সন্থাসমূহে মালবাহী ট্ৰাক চালক সন্থাসমূহে 8 ডিচেম্বৰত দেশজুৰি সাব্যস্ত কৰিব প্ৰতিবাদ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ যোগান বন্ধ কৰাৰ হুংকাৰ প্ৰদান কৰিছে ট্ৰাক চালক সন্থাসমূহে আৰু আজি 7টা দিনত ভৰি দিছে কৃষক বিদ্ৰোহে পঞ্জাবৰ পৰা দিল্লী অভিমুখে ৰাওনা হৈছিল কৃষকৰ দল আৰু বিভিন্ন প্ৰতিবাদৰ সন্মুখীন হৈছিল বিভিন্ন প্ৰান্তৰ অৱশেষত দিল্লীত উপস্থিতি হৈছে কৃষকৰ প্ৰতিবাদী কৃষক আৰু প্ৰতিবাদী কৃষক ইতিমধ্যে দিল্লীত উপস্থিত হৈছে অধিক ভয়াৱহ ৰূপ লৈছে কৃষক বিদ্ৰোহে 7টা দিনত ভৰি দিছে কৃষক বিদ্ৰোহে যাৰ বাবে কৃষক বিদ্ৰোহৰ এই প্ৰতিবাদলৈ কৃষক বিদ্ৰোহলৈ সমৰ্থন আগবঢ়াইছে ট্ৰাক চালক সন্থাই ট্ৰাক চালক সন্থাই অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ যোগান বন্ধ কৰাৰ হুংকাৰ দিয়া পৰিলক্ষিত হৈছে যদি মালবাহী ট্ৰাক চালকসমূহে যোগান বন্ধ কৰে তেতিয়াহ'লে দেশত খাদ্যবস্তুৰ নাটনিৰ সম্ভাৱনা এই মুহূৰ্তত দেখা দিছে দেশত খাদ্য সংকটৰ আশংকা প্ৰকাশ কৰা হৈছে অধিক ভয়াৱহ ৰূপ লৈছে কৃষক বিদ্ৰোহে আৰু এবাৰ কৃষক বিদ্ৰোহলৈ আমি পুনৰ জনাইছোঁ এবাৰ কৃষক বিদ্ৰোহলৈ সমৰ্থন জনাইছে মালবাহী ট্ৰাক চালক সন্থাই 8 ডিচেম্বৰত দেশজুৰি সাব্যস্ত কৰিব মালবাহী ট্ৰাক চালক সন্থাই প্ৰতিবাদ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ যোগান বন্ধৰো হুংকাৰ প্ৰদান কৰিছে ট্ৰাক চালক সন্থাসমূহে